আপোনাৰ নামটো কি? আপুনি এইটো আপোনাৰ এইটো হাইব্ৰিডৰ পাম্পছেট আপোনাক এইটো দিয়া হৈছে জলসিঞ্চন বিভাগৰ পৰা। আপুনি এইটোৰ পৰা আপুনি কি কি উপকৃত হ'ব পাৰিম বুলি ভাবিছে? আৰু আপোনালোকে অকল এটা খেতি কৰে নে দুটা খেতি কৰে? খেতি হিচাপে কৰিব পাৰোঁ। প্ৰথমতে আমি ধান খেতিটো কৰোঁ, তাৰ ধান কাটি দিওঁ, পিছত ৰবি খেতিটো কৰোঁ, তাৰপিছত পাৰিলে আৰু কিবা এটা কৰিবলৈ চেষ্টা কৰোঁ আৰু পানীৰ সুবিধাটো হয়, পাৰিম বুলি ভাবিছোঁ আৰু। এটা কথা হ'ল, আপুনি এতিয়া এই পাম্পছেটটো আপুনি যেতিয়া জলসিঞ্চন বিভাগৰ পৰা আপুনি পালে, আপুনি চৰকাৰ তথা আৰু জলসিঞ্চন বিভাগক আপুনি কি বুলি ক'ব? মই এই জলসিঞ্চন বিভাগ পানী পাম্পটো পোৱাৰ কাৰণে মই চৰকাৰ মই এটা ধন্যবাদ জনাইছোঁ। এই পানীটোৰ কাৰণে মই বহুত দিনৰ পৰা চিন্তা কৰি আছিলোঁ, এইটো আশাটো পূৰণ হ'বলৈ মই নিজে নিজে বিভাগ সম্ভৱ কৰোঁ। আপুনি এতিয়া কিমান এই পাম্পটো পাবৰ কাৰণে আপুনি অফিচত বা যাবলগীয়া বা ঘূৰি ফুৰিবলগীয়া হৈছে নে অফিচে অফিচে? আৰু আপুনি কিমান দিনৰ ভিতৰত এইটো পাবলৈ সক্ষম হ'ল? তাৰ কাৰণে আপুনি কি বুলি ক'ব? ধন্যবাদ থাকিল আপোনালৈ নীলেশ্বৰ গগৈ। আপুনি আমাৰ জলসিঞ্চন বিভাগৰ পৰা আপোনালৈও ধন্যবাদ থাকিল। আপুনি যাতে এইটোৰ পৰা